নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। দুজনমান বন্ধুৰ প্ৰশ্ন আছিলে যে এন জি অ'ৰ ওপৰত আমি এটা ভিডিঅ' বনাব লাগে, অনলি এন জি অ'ৰ ওপৰত বা প্ৰাইভেট কোম্পানীৰ ওপৰত বনাব লাগে। আজি আমি এন জি অ'ৰ ওপৰত আলোচনা কৰিম। আলোচনা কৰোঁতে ক'ৰবাত হয়তো থাকি যাব পাৰে, ভুল ভ্ৰান্তি হ'ব পাৰে, আপোনালোকে ক্ষমা কৰিব আৰু ভিডিঅ'টো শেষলৈকে চাব, কিয়নো এন জি অ'ৰ লগত জড়িত বা এন জি অ'ৰ জৰিয়তে আপুনি কেনেকৈ আপুনি ভাল এটা কেৰিয়াৰ বনাব পাৰিব তাক লৈ আমি আলোচনা কৰিম। আৰু নিশ্চয় আপুনি শ্বেয়াৰ কৰিব যাতে অন্যজন লোকৰো লাভৱান হয়। বন্ধুসকল, এন জি অ' ফুল ফৰ্ম হৈছে নন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন, আৰু এন জি অ'বিলাক আচলতে গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন নহয় আৰু নন প্ৰফিট অৰ্গেনাইজেশ্যন, অৰ্থাৎ প্ৰফিট মেকিং অৰ্গেনাইজেশ্যন নহয়। এন জি অ'ৰ জৰিয়তে আমি সমাজৰ উপকাৰৰ কাৰণে, সমাজৰ ভালৰ কাৰণে আমি কাম কৰোঁ, সমাজখনৰ বেনিফিটেড হোৱাকৈ আমি কাম কৰোঁ। এন জি অ' এটা ফৰ্মেশ্যন কৰাৰ মূল উদ্দেশ্য সামাজিকভাৱে গাঁওখনক বা সামাজিক অঞ্চলটোক বা কিছু সামাজিক বিষয়ক আমি যাতে এৱাৰনেছ কৰিব পাৰোঁ, ডেভেলপমেণ্ট কৰিব পাৰোঁ, তাক লৈ এক্টিভিটি কৰিব পাৰোঁ ইত্যাদি। ইয়াত আপোনাৰ সাংস্কৃতিক বিষয় হ'ব পাৰে, সামাজিক বিষয়বিলাক হ'ব পাৰে, ধৰ্মীয় বিষয়বিলাক হ'ব পাৰে, বা অন্যান্য ইউথ ডেভেলপমেণ্টো হ'ব পাৰে, মহিলা সবলীকৰণ হ'ব পাৰে, শিশু হ'ব পাৰে ইত্যাদি বিভিন্ন বিষয়ত আপুনি কাম কৰিবলৈ আপুনি এন জি অ' ফৰ্মেশ্যন কৰিব পাৰে। অসমত এন জি অ' ফৰ্মেশ্যন কৰিবৰ কাৰণে ছ'চাইটি এক্টত আপুনি ৰেজিষ্টাৰ কৰিব লাগে, আৰু ইয়াৰ যিটো হেড অফিচ, ৰেজিষ্ট্ৰেশ্যনৰ যিটো অফিচ হয় এইটো হাউচ ফ্লেটত আছে, গুৱাহাটীত আছে, ঠিক বনফুল পথৰ বেলতলাৰ ৰোডে বনফুল পথৰ গ'লে প্ৰথম যিটো বিল্ডিং তাতে আপুনি ছ'চাইটি আৰু ফাৰ্ম ৰেজিষ্ট্ৰেশ্যন অফিচটো আছে, আপুনি তাতে ৰেজিষ্টাৰ কৰিব পাৰে। কিন্তু আজিকালি অনলাইন ৰেজিষ্ট্ৰেশ্যন হৈ যায়, আপুনি অনলাইন এটা নন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন ফৰ্মেশ্যন কৰিব পাৰে। অনলাইন নন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন এটা ফৰ্মেশ্যন কৰিবৰ কাৰণে আপোনাক বাইল' এখন বনাব লগা হয়, মেমৰেণ্ডাম বনাব লগা হয় আৰু এখন কমিটি ফৰ্মেশ্যন কৰিব লগা হয়। কমিটিত 7 মানুহৰ মিনিমাম এখন কমিটি হ'ব লাগিব আৰু প্ৰত্যেকজন মেম্বাৰ্ছৰ, মানে 7 মেম্বাৰ্ছৰ, এক্সিকিউটিভ মেম্বাৰ্ছৰ ফটোগ্ৰাফ, আইডেণ্টি প্ৰুফ, ইমেইল আইডি, ফোন নম্বৰ আপুনি লগত ৰাখিব লাগিব। এইখিনি আপুনি অনলাইন ছাবমিট কৰিব লাগিব, তেতিয়া আপোনাৰ এন জি অ' ফৰ্মেশ্যনটো হৈ যায়। তো এন জি অ' ফৰ্মেশ্যন কৰিবৰ কাৰণে 7 মেম্বাৰ্ছ লাগে, প্লাছ তেওঁলোকৰ মিনিমাম 7 লাগে আৰু প্লাছ তেওঁলোকৰ কমপ্লিট KYC আপোনাক ৰিকুৱাৰ্ড হ'ব। আৰু তাৰপিছত বাইল' এণ্ড মেমৰেণ্ডাম, বাইল' আৰু মেমৰেণ্ডাম কেনেকৈ প্ৰস্তুত কৰিব লাগে আপুনি গুগলত চাৰ্চ কৰি ল'ব, আৰু মেমৰেণ্ডাম এণ্ড বাইল' প্ৰস্তুত কৰিবলৈ বৰ টান হয়। যদি আপোনাৰ অসুবিধা হয় আপোনালোকে আমাকো যোগাযোগ কৰিব পাৰে, আমি বাইল' এণ্ড মেমৰেণ্ডামটো আপোনাক ৰেডি কৰি দিম। যদি আপোনালোকে নাম আৰু অৰ্গেনাইজেশ্যনটোৰ, আপোনাৰ অৰ্গেনাইজেশ্যন আৰু আপোনাৰ এড্ৰেছটো আপোনালোকে আমালৈ চেণ্ড কৰে, তো এইটো কমপ্লিট ফ্ৰী অফ কষ্ট থাকিব, কোনো আপুনি পইচা দিব নালাগে। বাইল' এণ্ড মেমৰেণ্ডামটো আপোনাক ফ্ৰী অফ কষ্ট আমি ৰেডি কৰি দিম। ইয়াৰ পিছত থাকিলে নেক্সট, আপুনি বাইল' মেমৰেণ্ডাম কৰিলে, ফটোগ্ৰাফবিলাক আপুনি ৰেডি কৰিলে, প্ৰত্যেকৰ আইডি প্ৰুফ ৰেডি কৰিলে, এই ডকুমেণ্টেশ্যন আপোনাৰ হৈ গ'ল। ইয়াৰ পিছত আপুনি ষ্টেপ ষ্টেপকৈ অনলাইন ছাবমিট কৰিব, আপুনি গুগলত গৈ চাৰ্চ কৰি ল'ব ছ'চাইটি, অসম চৰকাৰৰ ছ'চাইটি এক্টত এন জি অ' ৰেজিষ্ট্ৰেশ্যনৰ বা ছ'চাইটি ৰেজিষ্ট্ৰেশ্যনৰ যিটো প্ৰচেছ হয় আপুনি ষ্টেপ ষ্টেপকৈ ফৰ্ম পাই যাব, আপুনি সেইমতে ফিল আপ কৰিব লাগিব, ডকুমেণ্টছবিলাকো আপুনি আপলোড কৰিব লাগিব, আৰু এটা ষ্টাম্প ডিউটি দিব লাগে, সেইটো আপুনি এখন চালান কাটি ল'ব, ষ্টাম্প ডিউটি অনলাইন আপুনি মেইনটেইন কৰিব। এইটো এইখিনি কৰাৰ পিছত আপুনি যেতিয়া আমি অল ডকুমেণ্টছ আপুনি ছাবমিট কৰা হৈ গ'ল, তেতিয়া আপুনি এবাৰ কৰিব লাগিব গুৱাহাটীৰ অফিচলৈ এবাৰ আহিব লগা হয়, ছেক্ৰেটেৰী এজন বা প্ৰেচিডেণ্ট ছেক্ৰেটেৰী এবাৰ আহি তাতে চাৰ্টিফিকেটটো আপুনি লৈ যাব পাৰে। এইখিনি কাম আপুনি ইয়াতে আহি কৰিব পাৰে। আজিকালি অনলাইন চাৰ্টিফিকেটো দিয়ে, তো আপুনি অনলাইন চাৰ্টিফিকেটো পাই যাব, কিন্তু কিছু এতিয়াতো আপডেট হৈ আছে, কিছুদিনৰ আগলৈকে ছেক্ৰেটেৰী প্ৰেচিডেণ্ট এজনে ভিজিট কৰিব লগা হয়। তো আপুনি সেইখিনি কৰি ল'লে, এতিয়া ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো হোৱাৰ পিছত আপুনি নেক্সট আৰু বহু কাম কৰিব লগা থাকে, যেনেকৈ এন জি অ'টোৰ নামত আপুনি কি কৰিব লগা থাকে, 12A 80G কৰিব লগা থাকে, বেংক একাউণ্টটো ফৰ্মেশ্যন কৰিব লগা থাকে। তো প্ৰথম আপুনি এটা কাৰেণ্ট একাউণ্ট ফৰ্মেশ্যন কৰি ল'ব, যিকোনো এটা ভাল বেংকত এটা কাৰেণ্ট একাউণ্ট ফৰ্মেশ্যন কৰি ল'ব, আৰু তাৰপিছত আপুনি লগে লগে 12A 80G ৰেজিষ্ট্ৰেশ্যনটো কৰিব। 12A 80G ৰেজিষ্ট্ৰেশ্যনটো টেক্স বেনিফিটৰ কাৰণে আপোনাৰ যথেষ্ট বেনিফিট, আপুনি ডনেশ্যন ল'লে মানে তেওঁলোকক টেক্স ৰিচিপ্ট, আপুনি 12A 80G ৰিচিপ্ট আপুনি দিব পাৰে, তেওঁলোকৰ সেই ৰিচিপ্টটো কামত আহে। গতিকে 12A 80G আপুনি বেনিফিট পাব, আৰু ইয়াৰ পিছত আপুনি অন্যান্য ৰেজিষ্ট্ৰেশ্যনবিলাকো কৰিব পাৰে, নীতি আয়োগৰ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে বা আপুনি FCRA ৰেজিষ্ট্ৰেশ্যন কাৰণেও এপ্লাই কৰিব পাৰে। তো এইবিলাক এন জি অ' ৰেজিষ্ট্ৰেশ্যন হয়। এতিয়া এক্টিভিটিবিলাক আপুনি কি কৰিব, এটা এন জি অ' ফৰ্মেশ্যন কৰিলেতো নহ'ব, এক্টিভিটি আপুনি কৰিব লাগিব। তো সেইকাৰণে আপুনি এটা ভাল প্ৰজেক্ট ৰেডি কৰিব লাগিব, যিটো ছেক্টৰতে আপুনি কাম কৰে। আপুনি ভাবিছে যে মই
হেলথকেয়াৰত কাম কৰিম, এডুকেশ্যনত কাম কৰিম, ইণ্ডাষ্ট্ৰিত কাম কৰিম, এগ্ৰিকালচাৰত কাম কৰিম, বা ইউথ ডেভেলপমেণ্টৰ কাৰণে কাম কৰিম, চাইল্ড প্ৰটেকশ্যন কাম কৰিম, মহিলা সবলীকৰণৰ কাৰণে কাম কৰিম, বা ধৰ্মীয় সংস্কৃতি ৰক্ষাৰ কাৰণে কাম কৰিম, কালচাৰেলি কাম কৰিম। তো আপুনি যিকোনো চেক্টৰ, যিকেইটা চেক্টৰত কাম কৰিব, সেই চেক্টৰকেইটাৰ আপুনি ধুনীয়া প্ৰজেক্ট ৰেডি কৰিব। প্ৰজেক্ট ৰেডি কৰিবলৈ অসুবিধা হ'লে আপোনাক যোগাযোগ কৰিব, আমি আমাৰ প্ৰজেক্ট ৰেডি কৰি দিব পাৰিম। তো প্ৰজেক্টবিলাক আপুনি ৰেডি কৰিব আৰু সেই প্ৰজেক্টবিলাকৰ লগত আপোনাৰ এক্টিভিটিবিলাকো আপুনি লগত ৰাখিব লাগিব। বিভিন্ন জেগাত যেতিয়া আপুনি এক্টিভিটি কৰে, বিভিন্ন ফাংচন কৰে, বিভিন্ন ইভেণ্ট কৰে, ছাপৰ্ট চেৰিটি কামবিলাক কৰে, তেতিয়া আপুনি তাৰ এভিডেন্সবিলাক ৰাখিব, ফটোগ্ৰাফ এণ্ড ভিডিঅ'গ্ৰাফ ৰাখিব। ই আপোনাক ইন ফিউচাৰত ৰেফাৰেঞ্চত কামত আহিব। গতিকে আপুনি সেইখিনি পাৰ্মিশ্যন কৰি ল'ব, ৰেডি কৰি ল'ব আৰু আপুনি প্ৰজেক্ট ছাবমিট কৰিব। প্ৰজেক্ট ছাবমিট কৰোঁতে আপুনি চাব যাতে প্ৰত্যেকজন মেম্বাৰৰ প্ৰপাৰ ডকুমেণ্টেশ্যন ছাবমিট কৰে, আপুনি এক্টিভিটিবিলাক প্ৰপাৰ আপুনি ছাবমিট কৰে আৰু প্ৰজেক্টটোৰ যিটো ফাইনেন্সিয়েল যিটো লাভ লছ বা ফাইনেন্সিয়েল যিটো ষ্ট্ৰাকচাৰ, যিটো ফাইনেন্সিয়েল যিটো ডিটেইল, আপুনি সেইটো ছাবমিট কৰিব আৰু আপ টু ডেট কৰিব। আৰু তাৰ লগত ছিমিলাৰ যদি আপুনি শ্ব' কৰিবৰ কাৰণে আপুনি কোটেশ্যনবিলাক ছাবমিট কৰিব পাৰে, বা বিভিন্ন অৰ্গেনাইজেশ্যনৰ লগত আপুনি সেই বিষয়ত কোটেশ্যনবিলাক ল'ব, ছিমিলাৰিটি কোটেশ্যনবিলাক, বা কম্পেয়াৰ কৰিবলৈ যিবিলাক কম ৰেটৰ কোটেশ্যন হয় আপুনি সেইখিনি ছাবমিট কৰিব, যাতে আপোনাৰ এই প্ৰজেক্টটোৰ যিটো জেনুইনিটি তাক আপুনি ভালকৈ শ্ব' কৰিব পাৰে। আৰু ইয়াৰ উপৰিও আপুনি ৰেফাৰেঞ্চত ভাল ভাল কিছু মানুহৰ লগত কানেক্ট কৰিব, ভাল ভাল মানুহৰ ৰেফাৰেঞ্চ ল'ব, সেই ৰেফাৰেঞ্চৰ জৰিয়তেও আপুনি এটা ভাল প্ৰজেক্টটো পাবৰ কাৰণে আপুনি হেল্প হ'ব। এতিয়া চাওক, আপুনি এন জি অ' এটা ফৰ্মেশ্যন কৰি যদি দুটা পইচা আৰ্ণ কৰিবৰ কাৰণে কৰিছে, বা দুটা পলিটিকেল বেনিফিটৰ কাৰণে কৰিছে, বা কাৰোবাক আপুনি বা নিজে আপুনি ভাবিছে মই ফেম গেইন কৰিম এনেকৈ ভাবি যদি কৰিছে, তো নিশ্চিত ৰূপত আপুনি অৰ্গেনাইজেশ্যন এটাত কাম কৰিব পাৰিব। কিন্তু যদি আপোনাৰ উদ্দেশ্য সৎ নহয়, যদি আপোনাৰ উদ্দেশ্য মহান নহয়, বা যদি আপুনি সঁচা অৰ্থত যদি ছ'চাইটিৰ এক্টিভিটি কৰিব বিচৰা নাই, তেতিয়াহ'লে আপুনি এন জি অ' গ্ৰ' কৰিব নোৱাৰে। কাৰণ কিয়, বহুলোকে চাই থাকে, বহুলোকে ন'টিছ কৰি থাকে, আনকি ফৰেন যিবিলাক ফাণ্ডিং কৰে তেওঁলোকেও আপোনাক ন'টিছ কৰি থাকে। সেইকাৰণে ফুল ডেডিকেশ্যন হৈ, ফুল এটা ভাল মন লৈ, ভাল এটা ইচ্ছা লৈ, ভাল ভাল উদ্দেশ্য লৈ আপুনি কাম কৰা দৰকাৰ, আৰু এটা সুন্দৰ অৰ্গেনাইজেশ্যন ফৰ্মেশ্যন কৰি আগন্তুক প্ৰজন্মক আপুনি উপহাৰ দিয়াটো দৰকাৰ। যদি সকলোৱে আমি এন জি অ' ফৰ্মেশ্যন কৰাটো অতি গুৰুত্বপূৰ্ণ, এটা ভাল ৱৰ্ক কৰিবৰ কাৰণে এটা লিগেল অৰ্গেনাইজেশ্যন, লিগেল ফৰ্মেশ্যন থকাটো দৰকাৰ। ইয়াৰ লগতে পাব্লিচিটি অতি ইম্পৰ্টেণ্ট। যদি আপোনাৰ এন জি অ'ত আপুনি গ্ৰ' হোৱাটো বিচাৰিছে, তেতিয়া আপুনি পাব্লিচিটি কৰিব লাগিব, আপুনি ছ'চিয়েল মিডিয়া ইউজ কৰিব লাগিব, এটা ৱেবছাইট বনাই ল'ব, আপুনি ৱেবছাইট বৰ বেছি খৰচ নহয়, আপুনি ৱেবছাইটটো বনাই ল'ব আৰু আপুনি লাহে লাহেকৈ নিজৰ অৰ্গেনাইজেশ্যনটো যি এক্টিভিটি তাক আপুনি ছ'চিয়েল মিডিয়াত পাব্লিছ কৰিব, আৰু সামাজিক যিটো ছেণ্টিমেণ্ট বা সমাজৰ যিটো ছাপৰ্ট তাক লৈ আপুনি কাম কৰিব। নিশ্চিত ৰূপত আপোনাৰ অৰ্গেনাইজেশ্যনটো ডনেশ্যন আহিব, আপোনাৰ অৰ্গেনাইজেশ্যনটো প্ৰজেক্ট, মানুহে প্ৰজেক্ট দিব আৰু আপুনি ধুনীয়াকৈ আগবঢ়াই লৈ যাব পাৰিব। যদি কিবা কমেণ্ট থাকে, যদি কিবা পৰামৰ্শ থাকে বা কিবা জানিব লগা থাকে, নিশ্চয় আপোনালোকে আমাক কমেণ্ট কৰিব, হোৱাটছআপ কৰিব। আৰু যদি এন জি অ' ফৰ্মেশ্যনৰ কাৰণে যিখিনি আপোনাক লিগেল ডকুমেণ্টেশ্যন ছাপৰ্ট লাগে, বা যিখিনি ডকুমেণ্টেশ্যনৰ বিষয়ত আপোনাক গাইডেঞ্চ লাগে, সেইখিনি আপোনালোকে আমাক হোৱাটছআপ কৰিলে আমি আপোনাক ছাপৰ্ট কৰি দিম। ধন্যবাদ।